নমস্কাৰ, মই আফ্ৰিন আলফাইট আৰু স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। থাম্বনেইল চাই হয়তো গমে পাইছে যে মই আজি কাৰ ঘৰত যাম। হয়, অসমৰ এগৰাকী মাল্টি টেলেণ্টেড কণমানি ছোৱালী হিনা কাশ্যপ। আপোনালোকে হয়তো ইনষ্টাগ্ৰামত, ইউটিউবত, মিউজিক ভিডিঅ'বিলাকত, টিভি চিৰিয়েলত তেখেতক দেখিয়ে থাকে হিনা কাশ্যপক। একদম কণমানি ছোৱালী, কিন্তু মাল্টি টেলেণ্টেড, বহুত বেছি প্ৰতিভা আছে। তো তেখেতক লগ কৰাটো বহুত ইম্পৰ্টেণ্ট আছিল, আৰু মোৰ ভিডিঅ'ৰ জৰিয়তে দি মোৰ ইউটিউবৰ পৰিয়ালক হিনা কাশ্যপৰ বিষয়ে কোৱাটো বহুত প্ৰয়োজন আছিলে। সেইটোৰ কাৰণে মই আজি গৈ আছোঁ হিনা কাশ্যপৰ ঘৰত। এতিয়া বৰ্তমান মই ঘৰতে আছোঁ আৰু ঘৰৰ পৰা ওলাই দিম, এতিয়া হিনা কাশ্যপৰ ঘৰত যাম। আৰু এই ভিডিঅ'টোৰ দুটা পাৰ্ট হ'ব। এটা পাৰ্টত থাকিব হিনা কাশ্যপৰ ঘৰখন ধুনীয়াকৈ দেখাম, আৰু এটা এপিছ'ডত থাকিব হিনা কাশ্যপৰ লগত ইণ্টাৰভিউ, মানে হিনা কাশ্যপৰ ছাকচেছৰ কিছুমান কথা পাতিম। কেনেকৈ জাৰ্ণি ষ্টাৰ্ট কৰিছিল আৰু ভৱিষ্যতে কি হোৱা ইচ্ছা, সকলোখিনি কথা পাতিম। এতিয়া দেৰি হৈছে, জল্দি জল্দি গৈ থাকোঁ। তো ফাইনেলি আহি পালোঁ হিনা কাশ্যপৰ ঘৰ। এইটোৱে হৈছে হিনা কাশ্যপৰ ঘৰ, প্ৰকাণ্ড ডাঙৰ এটা বিল্ডিং, আৰু এইটো আছে গুৱাহাটী লংকেশ্বৰতে। আৰু ফাইনেলি আহি পালোঁ হিনা কাশ্যপহঁতৰ ঘৰ, আৰু ভিতৰলৈ যাম আৰু গৈ সকলোখিনি দেখাম আৰু ধুনীয়াকৈ হিনাই ক'ত কেনেকৈ ৰিলছবিলাক বনায়, কেনেকৈ মানে ৰুম চুম সকলোখিনি দেখাম আৰু ধুনীয়াকৈ। এতিয়া ভিতৰলৈ গৈ থাকোঁ আৰু। সোমায়ে এনেকৈ ধুনীয়াকৈ এখন চিৰি পাব, চিৰিখনেদি এনেকৈ উঠি আহিব লাগে। আৰু ইয়াতে ফ্লাৱাৰ পট লগাই থৈ দিছে ধুনীয়াকৈ এইবিলাক, আৰু ইয়াতে হিনাই ৰখিয়ে আছে ৱেলকাম কৰিবৰ কাৰণে। হিনা ৰৈ আছে আৰু তোমাৰ আজিৰ পৰা ঘৰৰ হোম টুৰ দি দিম আৰু। এইজনীয়ে পুৰা মাল্টি টেলেণ্টেড গাৰ্ল হিনা কাশ্য, বহুত কিউট। আৰু ভিডিঅ'ত যিমান কিউট দেখি থাকে ন, ৰিয়েলত আৰু তাতছে বেছি কিউট। আৰু আজি তোমাৰ পৰা একদম হোম টুৰ দি দিম আৰু। তো এনেকৈ ভিতৰলৈ সোমাই লৈ গৈ আছে হিনাই, আৰু সোমায়ে দেখিছোঁ এনেকৈ ড্ৰয়িং ৰুম এটা আছে। এইয়া ড্ৰয়িং ৰুমটো ধুনীয়াকৈ সজাই থৈ দিছে। আৰু এইফালে মনজিত ভাইটিও আহিছে আমাৰ লগত, ধুনীয়াকৈ চিনাকি বুলি পুৰা বা আগতীয়াকৈ বহি আছে। তো এতিয়া হিনাৰ ৰুমটোৰ ফালে সোমাই আহিছোঁ। এইফালে হিনাই মোক হিনাৰ ৰুমটোৰ দিছে। আৰু কোৱাচোন তুমি ক'ত ক'ত কি কি কৰা ইয়াতে? হিনাৰ এটা ভাল বস্তু দেখিছোঁ, তাই চাওক বুক ষ্টেণ্ড ৰাখিছে। তাই কিতাপ পঢ়ে কিন্তু খুব, মানে এইবিলাক হেৰি পটাৰ পঢ়ি ভাল লাগে নেকি, তাই এইবোৰ পঢ়ে চাওক। আৰু বহুতে ভাবিব পাৰে যে হিনাই কেৱল ৰিলছতে ব্যস্ত হৈ থাকে, কিন্তু এনেকুৱা নহয়, তাই বাহিৰা কিতাপো পঢ়ে, হয়নে? অঁ, আৰু কেনেকে ভাঙিলে? ইয়াতে হিনাই শুৱে, এইখন বিছনা, আৰু ইফালে বাথৰুম, আৰু ইফালে টেৰেছ আছে, আৰু ইয়াতে তোমাৰ কাপোৰ। বাপৰে, এবাৰ খুলি দেখাবা নেকি কিমান কাপোৰ আছে, কিমান কাপোৰ! বাপৰে, হিনাৰ কাপোৰ চাওক, গডৰেজত পুৰা ফুল এইবিলাক। কেইটালৈকে পঢ়া তুমি? তুমিতো ৰিল চিলছো বনাই থাকা। মইতো মৰ্ণিং স্কুল যাওঁ, স্কুল 7টা বজাত বাছ আহে, তো 7টাত যাওঁ। দেন আহি পাওঁ, মই কেইটাত আহি পাওঁ, 2:30 3টামানত আহি পাওঁ। দেন তিনিটা আহি কিনে অলপমান টাইম ৰেষ্ট লওঁ, 3:30 মানলৈকে ভাত চাত খাই লাইক ফ্ৰেছ আপ হৈ লওঁ। তাৰপিছত কেতিয়াবা ৰিলছ বনাওঁ, বা ভাগৰ লাগিলে মোৰ টিউশ্যন আহে কেতিয়াবা। তো 4:45 টিউশ্যন থাকে, তো 5:45 কেতিয়াবা অলপ এনেই থাকোঁ আৰু, অলপ টাইম লাগে সেইকাৰণে থাকোঁ আৰু এনে। তাত 6টাৰ পৰা স্নেক্স কৰোঁ, স্নেক্স খাই কিনে 6:30 বা 7টাৰ পৰা পঢ়োঁ। দেন 8টাত আৰু ব্ৰেক লওঁ, 9টাত ব্ৰেক লওঁ, 9টাত ব্ৰেক লওঁ। তাত 9টাৰ পৰা 10টালৈ পঢ়োঁ, তাত 10টালৈ ভাত খাই আকৌ শুই যাওঁ। চব বস্তু মানে খুব ভাল লাগে দেই এনেকুৱা হ'লে মানে। আৰু ৰিলছ কেতিয়া বনোৱা? ৰিলছ এনেইতো ছেটাৰডে আৰু ছানডে পাওঁ, স্কুল নাথাকিলেতো ছেটাৰডে ছানডে থাকে। আৰু যেতিয়া স্কুল থাকে তেতিয়া 3টামানত আহি পোৱাৰ পিছত মোৰ বা যদি আহি পায়, কাৰণ মোক ৰিলছটো বায়ে বনাই দিয়ে, বা বনাই দিয়ে। বা আজি নাই, তাই কলেজ গৈছে। বা ক'ত পঢ়ে? তাই ৰয়েল ইউনিভাৰ্চিটি। তো তাই বনাই দিয়ে ভিডিঅ'বোৰ। আৰু ইমান ধুনীয়াকৈ মানে দীঘল চুলি ৰাখিছা, কোনে মেইনটেইন কৰি দিয়ে? নাই, মই একচুৱেলি বহুত দিন হ'ল চুলি কটা নাই, সেইকাৰণে, বাট মই অলপমান কাটিব লাগিব। একদম দীঘল চুলি বনাইছে, ইমান ধুনীয়া। তুমিয়ে কৰা নে মেইনটেইন চুলিবিলাক? তুমি কৰা, শ্বেম্পু টেম্পু তুমি কৰা? বাপৰে, ইমান কি হ'ল! আৰু হিনাহঁতৰ এইটো হৈছে ডাইনিং ৰুম, হয়নে? আৰু এইটো শ্ব'কেছটো চাওক, ইমান ধুনীয়া ধুনীয়া কিবা কিবি শ্ব'কেছত বস্তু আছে, এইবিলাকত বাচন চাচন ৰাখিছে। আৰু এইফালে এটা এই চকী এটা আছে,
আৰু এইটো চাওক, এইটো মোৰ সবচে ভাল লাগিছে হিনা, এইটো মোৰ খুব ভাল লাগিছে। এইটো বেচিন এটা আছে আৰু ইয়াতে ডাঙৰকৈ এখন এনেকৈ মিৰৰ আছে আৰু এনেকৈ ধুনীয়াকৈ কিবা কিবি পট ৰাখিছে এইবিলাক। এইটো হৈছে ডাইনিং ৰুম আৰু সেইফালে আছে ড্ৰয়িং ৰুম। আৰু এতিয়া যাম আমি টেৰেছত, মানে হিনাই য'ৰ পৰা মানে ৰিলছবোৰ বনাই থাকে ভাইৰেল ৰিলছ অসমৰ বলত, তাতে যাওঁ। আৰু হিনাই মোক এতিয়া দেখাব লৈ গৈ আছে টেৰেছ, মানে য'ৰ পৰা কি বনাই ভিডিঅ', ভিডিঅ' য'ৰ পৰা বনাই থাকে টেৰেছত যাম। তো এইখন হৈছে টেৰেছখন, টেৰেছ আৰু ইয়াতে হিনাই ৰিলছ বনাই থাকে। এই একদম ৰাস্তাটো দেখা পাই যায়। ইয়াতে এখন হোষ্টেলো আছে হিনাহঁতৰ বিল্ডিংটোত, হোষ্টেলো ৰাখিছে হয়নে? গাৰ্লছ হোষ্টেল নেকি? গাৰ্লছ হোষ্টেল পিজি, অভিগ্না গাৰ্লছ হোষ্টেল, যদি কোনোবাই আহিব পাৰে। মই ডেছক্ৰিপশ্যনত দি দিম, নামটো আৰু এবাৰ কৈ দিয়াচোন, অভিগ্না গাৰ্লছ হোষ্টেল পিজি, অভিগ্না গাৰ্লছ হোষ্টেল মই দি দিম লোকেশ্যন আৰু এড্ৰেছ কণ্টেক্ট নাম্বাৰ যি থাকে আৰু মই ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে হোষ্টেল যদি লাগে কোনোবা গাৰ্লছ হোষ্টেল আহিব পাৰে ইয়াতে। আৰু ওপৰত গৈ আছোঁ এতিয়া, পুৰা একদম জখলা বগাই বগাই গোটেই গুৱাহাটীখনে দেখা পায় নেকি ইয়াৰ পৰা? গুৱাহাটী নহয়, একচুৱেলি লংকেশ্বৰ হয়নে? গোটেই লংকেশ্বৰৰ পৰা মানে আমাৰ ইয়াতে উঠি কিনে গোটেই লংকেশ্বৰখন চাব পাৰি, গোটেই লংকেশ্বৰ চাব পাৰি। গুৱাহাটী বুলি ক'লে অলপ বেছি হৈ গ'ল, কিন্তু লংকেশ্বৰ চাব পাৰি একদম পুৰা সঁচাকৈ, গোটেই লংকেশ্বৰখন চাওক। আৰু সেইখন ইমান ধুনীয়া পাহাৰৰ ভিউ, ৱাও, সঁচাকৈ ইয়াতে থাকিলে কিয়নো ৰিলছ মানে ভাল নহ'ব কওকচোন। ইমান ধুনীয়া প্লেচ, সঁচাকৈ মানে অট'মেটিক ৰিলছৰ মানে সেই হেৰিটো আহি যায়, জোচটো আহিয়ে যায়। অ'কে হিনাক এতিয়া মই ডেন্স কৰিব দিছোঁ, অলপ ডেন্স কৰা ৰিলছত যেনেকৈ কৰি থাকা। অ'কে ঠিক আছে। চেৰেংকৈ লাগিলে বুকুতে জুই, চাগে তই আছিলি কলি যাতে হুই। আৰু এনেদৰে আমি ইনষ্টাগ্ৰামৰ কাৰণে ৰিলছো বনালোঁ, কিন্তু বেকগ্ৰাউণ্ড মিউজিকটো দিব নোৱাৰোঁ কাৰণ এতিয়া কপিৰাইট লাগিব। আৰু যদি আপোনালোকৰ ৰিলছটো, ৰিয়েল ৰিলছটো চাব ইচ্ছা আছে তেনেহ'লে আমাৰ ইনষ্টাগ্ৰামত আপোনালোকে চাব পাৰিব। ইনষ্টাগ্ৰাম আইডি ডেছক্ৰিপশ্যনত দিয়া আছে, afrin.147 আৰু হিনা কাশ্যপ। আৰু ইণ্টাৰভিউ হৈ গ'ল, ধুনীয়াকৈ চাহ খাওঁ এতিয়া, মিঠাই আৰু ৰঙা চাহ খাব লাগে, হেল্থৰ কাৰণে ভাল, ৰঙা চাহ হেল্থৰ কাৰণে ভাল, গাখীৰ চাহ বেয়া। আৰু হিনাহঁতৰ ঘৰৰ পৰা আহি ম'ম' খাব মন গ'ল, সেইকাৰণে আহিলোঁ আজাৰা হেপী আড্ডা, ইয়াতে বিৰিয়ানি মোৰ প্ৰিয় আৰু ম'ম' লৈ ল'লোঁ খাবৰ কাৰণে। আৰু ভিউটো এবাৰ দেখাই দিছোঁ, আজাৰা হেপী আড্ডা, ইয়াতে আহিলে আহিব পাৰে, আজাৰা হাইৱে'ৰ ওচৰতে আছে, খুব ধুনীয়া আৰু মজাকৈ খাওঁ। তো এইখন আজাৰা আড্ডা, আহি গ'লোঁ ইয়াতে আৰু ম'ম' লৈছোঁ, টেষ্টি ম'ম' পুৰা, ম'ম'ৰ লগত চুপ নিদিয়ে বহুত ৰেষ্টুৰেণ্টত, কিন্তু ইয়াতে দিছে, তো সেইটো ভাল লাগিছে। আজাৰা হেপী আড্ডাৰ ভিউটো এবাৰ দেখাই দিছোঁ, ওপৰৰ পৰা এনেকৈ ধুনীয়া ভিউ দেখা পাব কিছুমান, নেচাৰেল পুৰা একদম। আৰু এইফালে গোটেই ভিউটো ৰেষ্টুৰেণ্টখনৰ এবাৰ দেখাই দিছোঁ, এয়া চাওক, বেলকনিৰ পৰাও ধুনীয়া এটা ভিউ আহে ৰাস্তাৰ, মজাৰ।